সপোনত আপুনি কেতিয়াবা পূৰ্বপুৰুষক দেখে নেকি এনে সপোন দেখাৰ অন্তৰালতো আছে কিছু বিশেষ কাৰণ যদিহে সপোনত আপুনি পিতৃ মাতৃ নাইবা পূৰ্বপুৰুষক দেখা পায় তেন্তে এনে সপোন আপোনাক বিশেষ সংকেত প্ৰদান কৰে জানো আহক এনে সপোনৰ বিষয়ে জ্যোতিষশাস্ত্ৰত উল্লেখ আছে যে যদিহে আপুনি সপোনত আপোনাৰ মৃত পিতৃ মাতৃৰ সপোন দেখে তেনেহ'লে তেনে সপোনে আপোনাৰ জীৱনলৈ সফলতাৰ আগমন ঘটাৰ ইংগিত প্ৰদান কৰে এই সফলতা আপোনাৰ কৰ্মক্ষেত্ৰত লাভ কৰিব পাৰে যদিহে সপোনত আপুনি পূৰ্বজক বাৰে বাৰে দেখা পায় তেন্তে আপুনি বুজিব লাগিব যে তেওঁৰ কিছু ইচ্ছা আধৰুৱা হৈ আছে নতুবা ভৱিষ্যতৰ কিছু ঘটনাৰ আপোনাক আভাস দিছে পূৰ্বপুৰুষে মিঠাই বিতৰণ কৰাৰ সপোন আপুনি যদি দেখা পাইছে তেনেহ'লে আপুনি বুজিব যে আপোনাৰ জীৱনত অচিৰেই ভাল খবৰ আহিব আপোনাক যদি পূৰ্বপুৰুষে হাঁহি থকা আপুনি দেখা পাইছে তেন্তে আপোনাৰ জীৱনত ধনাত্মক কিছু ঘটনা ঘটিবই এনে সপোনে আপোনাক ইংগিত প্ৰদান কৰে যে আপোনাৰ পৰিয়ালৰ প্ৰতি পূৰ্বপুৰুষৰ আশীৰ্বাদত সুখ সমৃদ্ধি বৃদ্ধি পাব এনে সপোনে পূৰ্বপুৰুষে পৰিয়ালটোৰ ওপৰত কৃপা কৰি থকাৰো ইংগিত প্ৰদান কৰে যদিহে সপোনত পূৰ্বপুৰুষে আপোনাৰ সৈতে কিছু কথা পাতিছে তেন্তে বুজিব যে ভৱিষ্যতে ঘটিবলগীয়া কিছু ঘটনাৰ তেওঁ আভাস দিছে শাস্ত্ৰ অনুসৰি এনে সপোনে আপোনাক কোনো দুৰ্ঘটনাৰ পৰাও হাত সৰাত সহায় কৰে